এতিয়া মাছখিনি উঠাই ল'লোঁ। মাছ ভজা তেলখিনিতে এতিয়া পিঁয়াজ অলপ দিম। পিঁয়াজ আৰু দুটা জলকীয়া কাটি দিছোঁ। আপোনালোকে বাৰু টেঙামৰা খাই ভাল পায়নে? মই পিছে বহুত ভাল পাওঁ। লাহেকৈ পিঁয়াজখিনি ৰঙচুৱা হৈ আহিছে। এতিয়া পিচি থোৱা নহৰু অলপমান, নহৰু পেষ্ট অলপমান এড কৰি দিম। প্ৰায় ৰঙচুৱা হৈ গ'ল। এতিয়া আমাৰ টেঙামৰা পাতখিনি এড কৰি দিম। টেঙামৰা পাত আচলতে মই এনেকৈ এড নকৰোঁ, ৰাতি এড কৰোঁ বা আজি তেনেকৈ দিলোঁ। এইখিনি মিহি হৈ যোৱালৈকে এনেকৈ ভাজি থাকিব। প্ৰায় মিহি হৈছে, দেখিছেনে কিমান ধুনীয়াকৈ মিহি হৈ গৈছে। এনেকৈ কিছুপৰ লৰোৱাৰ পিছত মই ইয়াতে অলপমান পানী এড কৰি দিম। ইয়াত পানী এড কৰি আমি মই পানী এড কৰি দিছোঁ। মই এতিয়া কাঁহী এখনেৰে ঢাকি দিম। যেতিয়া তাৰ উতল আহিব তেতিয়া মই মাছখিনি এড কৰি দিম। গেছৰ ফ্লেমটো অন বঢ়াই দিছোঁ। এতিয়া দেখিছে আঞ্জাখিনি তুলিবলৈ আৰম্ভ কৰিছে। চ' এতিয়া আমি আঞ্জাখিনি মাছ এড কৰিম। মাছখিনি এড কৰি দিম।
মাছখিনি এড করিলো। তা অলপ পেছতে উঠাম আর সার্ভ করিম। যদি রেসিপিটো ভাল করে ভাল লাগিছে আপনার, প্লিজ লাইক শেয়ার এন্ড সাবস্ক্রাইব করব, আর আপনার নিশ্চয় ট্রাই করে চাব। থ্যাংকস ফর ওয়াচিং।